তো হেল্ল' অসম, বিক্ম ভ্লগলৈ মই বিক্ৰমে স্বাগতম জনাইছোঁ অন্য এটা ভ্লগলৈ। আৰু মই গৈ আছোঁ বৰ্তমান আমছৈ, আৰু আমছৈত প্ৰভাত মেধি নামৰ এটা ডাঙৰ মহ কিনিছে, সেই মহটো দেখাবলৈ গৈ আছোঁ। তো ভিডিঅ'টো চাই থাকিব আৰু স্কিপ নকৰাকৈ চাব, কাৰণ ডাঙৰ মহ দেখাবলৈ গৈ আছোঁ। আৰু এই মহটো বোলে শুনি আছোঁ মন ভাল পাত্ৰৰ লগত যুঁজাব বোলে এবাৰ। তো সেই মহটো দেখাবলৈ গৈ আছোঁ। প্ৰভাত মেধি, তুমি ন মহৰ মালিক মানে তুমি আৰু তুমি আৰু ন কষ্ট কিমান হৈছে এবাৰ মহটো ৰাখা? কেনেকুৱা? ঘাঁহে নাখায়, ঘাঁহে নাখায় নে? 3টা বজাৰ পৰা ঘাঁহ হ'ব লাগে ৰাতি। আৰু এইটোৱে তেখেতৰ ঘৰটো, আৰু ঘৰৰ সন্মুখতে মহ ধুনীয়াকৈ ৰাখিছে। আৰু চাওক না, এফালে ঘাঁহ চাওক, তোলৈ সোমাই যাব ভাল নালাগে নহয়, এইবিলাক ঘামবিলাক দিছেনে? তো মহটো ওলাই লওক বাহিৰলৈ, দেখাই আছোঁ আগলে। এয়া একদম 3টা 4টা মানুহ লাগে, ঘাঁহ নাখায়, ঘাঁহ নাখায়, একেবাৰে ঘাঁহ নাখায়, একেবাৰে নাখায়। এটা এনেকৈ সোমোৱা থাকিব লাগিব, আৰু এটাৰ লগতে জইন দি থাকিব লাগিব, তেতিয়াহে সি চুবাব। তথাপিও বহুত অসুবিধা কৰে। মহনে নিদিয়ে তোমাৰ ভয় খাব। মহটোৰ কিন্তু স্বাস্থ্য বনাই ৰাখিছে দেই, ধুনীয়াকে মজা স্বাস্থ্য বনাই ৰাখিছে। বহুত কষ্ট হৈছে, কষ্ট হৈছেনে? কাটি মহাৰ পৰা মোৰ ভিতৰতে উলিয়া নাই, নাক বহুত টান, নাকো বহুত টান। আপুনি জবাটো বহুত যুঁজাইছে, বহুত ঠাইত যুঁজাইছে মোক, হয়নে? যাবা হাঁহৰ গুৰিটো মই আপোনাক দেখিছোঁ, হাঁহৰ গুৰিটো যুঁজাইছে। তাৰপিছত এয়া হেৰিত মন ভালৰ পাতৰ যে পিঠিখন যে তাতো যুঁজাইছে, তৰাবিটো যুঁজাইছে, হয়নে? তৰাবিত মই যুঁজ চাইছোঁ, তাৰ জিকিছে, তাত 3টা লগত জিকিছে ন? আৰু মানুহ গোটেই চব মিলি মহটো ৰাখিছেনে? গোটেই কেইজন মিলি পেলাই ৰাখিছে এনেই? আপুনি সদায় থাকে মহটোৰ লগতে? অঁ, আৰু দেখিছে নহয় মহৰ লগত মানুহ কিমান আছে, তো সেইকাৰণে মহটো স্বাস্থ্য আৰু ঠিকে আছে মানে। নহ'লে আমাৰ ইয়াৰ এইফালে ঘাঁহ ইমান নাই, কালি য'ত গৈছিলোঁ মই ঢিঙৰ ফালে, তাততো বহুত ঘাঁহ আছে বাৰু, আমাৰ এইফালে ঘাঁহ ইমান নাই মানে। তো মানুহ দেখিছে নহয় 4-5জন মানুহ এনি টাইম মহটোৰ লগত লাগিয়ে থাকে মানে। আৰু দেখাবলৈ চেষ্টা কৰোঁ এবাৰ মহটো। মহৰ নাম চুলতান নেকি? চুলতান, চুলতান, নাম ভাল দিছে, মজা নাম তাৰ। একদম নোৱাৰে, দেখিছে নহয় মহটো মানে অলপ অলপ চিন্তা হৈ আছে, মহটো দৌৰিব বুলি কি মানে শিঙা মাটি ল'লে অলপ দিগদাৰ কৰে, শিঙা মাটি ল'লে সি মানে ল'ব পাৰে। হাত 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 হাত
أنا هي بكاتي خليها سه. مهندل لقعد نامتو مزاج ميلا ديسه، كيندو ده سلطان نامتو بحال لقيسه. كيسنا هذا ما هو আৰু মূল লগত আছে মোৰ মানে মহৰ মালিক আৰু প্ৰভাত মেধি প্ৰভাত মেধি এবাৰ মহটো কৰ কৰ নিবা ফাৰ্ষ্ট এবাৰ দুজাবলে মইগাট নিম তাৰ পিছত নেকে কাহামান জুস আহৰ গৈ নিবনে আহৰ গৈ নিম আমি পটিকবা পটিবা নিয়া ন আহৰ গৈ গলে মানে আমি ইয়াৰ জুস চাও পাম আৰু চাও পাব চাও পাব ঠিক আছে আৰু মানুহ কিমান জনমান লাগি আছে মহটো মানুহ এতিয়া কমসে কম 10 জনমান লাগি আছে মানুহ 10 জনমান মানুহ মানে দিনটো লাগি থকা যায় আৰু ইজন ইজনকে কথা কৈ দিব পাৰে একো নাই ঐ আউ খাই প্ৰভাত মেধি দুটাক মই মুনি মেধি আৰু প্ৰভাত মেধি দুটাক মানে আপুনি আৰু আৰু মহৰ মানে মই আপুনি মহটো আহি পাই চিনি পোৱা নাছিলো কিন্তু মই আপোনাক দেখিহে চিনি পাইছো মানে এইটা মানে সিংহমাটি লৈ পেলাই যদি উঠি যায় ই মানে লম আহিব একদম ৰাখিব নোৱাৰ জ্ঞান নাকটান বহুত নাকটান পাছবোৰ লৈ গৈছো যোৱাবা তাতো যুঁজতে তাতো সেই জিকি আহিছে তাৰপৰা আকৌ সেই কি বুলি কয়
তো ফাইনালি প্রভাত মিটির মহটো দেখালো আর মো মুখন চাওক না এটা পুরা বোকা চোকা লগায় মহটোয় কি করে দিছে আর যি নহক প্রভাত মিটির মহটো চালো আর ডাঙর মহ হয় তো এবার আপনাদের প্রভাত মিটির মহটো মরিগাঁও যিকোনো যুজতে দেখা পাব মানে আর আহতগুড়িত ফার্স্ট যুজাম বলে কৈছে আর এইটাই আসলে প্রভাত মিটির মহটো আর আপনাদের দেখাবলে চেষ্টা করল যদি ভিডিওটি চাই ভাল লাগিলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করবলে নাপাহরিব আর যদি মূল চ্যানেল নতুনকে আহিছে তেন্তে সাবস্ক্রাইব করবলে নাপাহরিব।